আর চেষ্টা কৰিছো আজি আমি আপোনালোকৰ বাবে এটা প্ৰশ্ন আনিছো মিয়া অবিহনে অসম চলাটো সম্ভৱ হয় নে নহয় মৌলানা বদৰদিন আজমলে এই কথা কোৱাৰ পিছত মুখ্যমন্ত্ৰীয়ে কৈছে যে মিয়া অবিহনে অসম নহয় কিয়নো অসমীয়াই কাম কমকৈ কৰে আৰু মিয়াই কাম বেছিকৈ কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ তৰফৰ পৰা আজি কি কি মন্তব্য কৰা হৈছে তাৰ তথ্য আমি গ্ৰাফিক্সৰ সহায়ত আপোনালোকৰ বাবে লৈ অহাৰ চেষ্টা কৰিছো আৰু জনমতত আজি আমি আপোনালোকক প্ৰশ্ন কৰিছো টাইম এক জনমত কমেণ্ট কৰক আপোনালোকে আজমলৰ কথা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মানি লৈছে আৰু মুখ্যমন্ত্ৰীৰ তৰফৰ পৰা কোৱা হৈছে মিয়া অবিহনে অসম নহয় আজমলেও এই কথা কৈছে মুখ্যমন্ত্ৰীয়ে এই কথা কৈছে মুখ্যমন্ত্ৰীয়ে কৈছে যে অসমত ঈদৰ দিনা বাছ নাইকিয়া হৈ পৰে আজমলে অসমীয়াক ইটিকিং কৰিলেও এই কথা সত্য যে মিয়া অবিহনে অসম নহয় অসমীয়াই কাম কমকৈ কৰে মিয়াই কাম বেছিকৈ কৰে আপোনালোকে কিভাবে আমাক কমেণ্ট কৰি জনাব পাৰে এই বিষয়টোক লৈ আপোনালোকৰ কমেণ্ট লাইভত ল'বলৈ আমি চেষ্টা কৰিম গুৱাহাটীত পাচলিৰ ব্যৱসায়ৰ পৰা আৰম্ভ কৰি ৰিক্সা বাছ ঠেলা সকলোতে মিয়াই চলায় কৰ্ম সংস্কৃতিৰ জৰিয়তে অসমীয়াই ইয়াক প্ৰত্যুত্তৰ দিব লাগে বুলি মুখ্যমন্ত্ৰীৰ তৰফৰ পৰা আহ্বান কৰা হৈছে গুৱাহাটীৰ বাছৰ ড্ৰাইভাৰ ওলা উবেৰৰ চালক অধিকাংশই মিয়া পাচলিৰ ক্ষেত্ৰতো মিয়াই অধিক দাম লৈ আহিছে বুলি মুখ্যমন্ত্ৰীৰ তৰফৰ পৰা মন্তব্য কৰিছে অসমীয়া বেপাৰী হোৱাহেঁতেন পাচলিৰ ইমান দাম নহ'লহেঁতেন ৰাজ্যৰ অসমীয়া লোকসকলক মুখ্যমন্ত্ৰীয়ে আহ্বান কৰিছে আপোনালোক আহক নিজে বজাৰলৈ আহক দোকান খোলা আৰম্ভ কৰক চৰকাৰে সহায় কৰিব গাড়ী চলোৱা আৰম্ভ কৰক অন্যথা মিয়া অবিহনে অসম নহয় বুলি উল্লেখ কৰিছে আমি মুখ্যমন্ত্ৰীৰ মন্তব্য আপোনালোকক দেখুৱাই লোৱাৰ চেষ্টা কৰিছোঁ তাৰ পাছতেই আপোনালোকৰ মন্তব্য লাইভত ল'বলৈ চেষ্টা কৰিম মুখ্যমন্ত্ৰীৰ মন্তব্য লৈ আহিছোঁ এটা কথা ঠিকে কৈছে যে মিয়া অবিহনে অসম নহয় এইটো কথাত ময়ো ফিল কৰোঁ যে আজি অসমত ঈদৰ দিনা গোটেই বাছবিলাক নোহোৱা হৈ যায় আমাৰ আজমল ডাঙৰীয়াই এইটোত যে আমাক ইটিকিং কৰিছে এইটোত ফেকচুৱেলি ইটিকিং কৰিছে অসমীয়া মানুহে যে কাম কম কৰে আৰু মিয়াই যে অলপ কাম বেছিকৈ কৰে তাততো কোনো এইটোতো কোনো আমি ডিমত কৰিব নোৱাৰোঁ এই যোৱা দুদিন ধৰি ঈদ আছিলে গোটেই গুৱাহাটীত কোনো ট্ৰেফিক জামেই নাছিলে তাৰমানে গুৱাহাটী মহানগৰীত চব্জি বেপাৰৰ পৰা ট্ৰাকৰ চলোৱাৰ পৰা বাছ চলোৱাৰ পৰা ৰিক্সা চলোৱাৰ পৰা গোটেইখিনি কোনে কৰে মিয়াই কৰে এইটো বদৰুদ্দিন আজমল ডাঙৰীয়াই যিটো কথা কৈছে সেইটো আমাৰ জাতিটোৰ প্ৰতি অপমান হিচাপে আমি গণ্য কৰিব লাগে আৰু অসমীয়াই তাৰ প্ৰতিশোধ ল'ব লাগে কৰ্ম সংস্কৃতিৰ মাজেৰে যে আজি যে আজমলেও আমাক ইটিকিং কৰিব পৰা হ'ল সেইটো আপোনালোকে প্ৰশ্ন কৰাতকৈ আপোনালোকৰ গাত বিন্ধিব লাগিব মোৰ গাত বিন্ধিব লাগিব আৰু অসমীয়া ল'ৰাবিলাকে এই কামবিলাক আজুৰি ল'ব লাগিব কাজিয়া কৰি নহয় প্ৰতিযোগিতাৰে কাৰণ কেইদিনমান আগতে অমিত শ্বাহ ডাঙৰীয়াৰ মিটিং আছিলে মিটিংটো ঈদৰ দিনত পৰিলে 29 তাৰিখে মই মিটিংখন কেনচেল কৰিবলগীয়া হ'ল কাৰণ চবেই ক'লে যে ছাৰ বাছটো নাপাম বোলে কিয় বাছ নাপাম বোলে চব বাছৰ ড্ৰাইভাৰ মিয়া মানুহে গুৱাহাটীত যিমান বাছ আছে এই গোটেই বাছৰ 80% ড্ৰাইভাৰ মিয়া মানুহ ওলা উবেৰৰ 70% ড্ৰাইভাৰ ওলা মুছলিম মানুহ আৰু যথেষ্ট উপাৰ্জনো কৰে গভৰ্ণমেণ্টে আমি স্কিমো দিব ৰেডি আছোঁ গতিকে বদৰুদ্দিন আজমলে যিটো ইটিকিং কৰিছে তাক ইটিকিং হিচাপে ল'ব লাগে আৰু আমি লাচিত বৰফুকনৰ নাম লৈ জীয়াই থকা চিলাৰায় নাম লৈ জীয়াই থকা আমি প্ৰাণৱন্ত অসমীয়াসকলে এই প্ৰত্যাহ্বান গ্ৰহণ কৰিব লাগে আৰু আমি উইদিন 1 ইয়াৰ গভৰ্ণমেণ্টে আজিকালি লাইচেন্স 1 মিনিটতে দি দিব 200 জন ড্ৰাইভাৰ যদি আমি প্ৰত্যেকটো সমষ্টিৰ উজনিৰ প্ৰত্যেকটো সমষ্টিৰ পৰা আহে মধ্য অসমৰ প্ৰত্যেকটো সমষ্টিৰ পৰা আহে গুৱাহাটী আমি ক্লিন কৰি দিব পাৰোঁ ফ্লাইঅভাৰৰ তলত যিমান চব্জি বেপাৰ আছে আমি বেপাৰ কৰিব পাৰোঁ এতিয়া আপোনালোকে চব্জিৰ দাম লৈ মোক প্ৰশ্ন কৰে সাধাৰণ কি হৈ আছে গাঁৱততো চব্জিৰ দাম কম আছে ইয়াত তেওঁলোকে ব্যৱসায় কৰে তেওঁলোকে ইয়াত দাম বেছি লয় এতিয়া অসমীয়াই হ'লেতো অসমীয়াৰ পৰা ইমান দাম নল'লেহেঁতেন আজি এইকেইটা দিন যে গোটেই বেছি দাম লৈ আছে কোনে দাম লৈ আছে মিয়া বেপাৰীবিলাকেই ইয়াততো দামটো বেছি লৈ আছে গতিকে যদি আমাৰ অসমীয়া বেপাৰী হ'লহেঁতেন আমিতো নিজৰ পৰা নিজে ইমান পইচা নল'লোহেঁতেন সেইকাৰণে ফ্লাইঅভাৰ মই খালী কৰি দিম শংকৰদেৱ কলাক্ষেত্ৰৰ ফ্লাইঅভাৰ মই খালী কৰিলোঁ গুৱাহাটীৰ মই গোটেই ফুটপাথ খালী কৰি দিম অসমীয়া মানুহখিনি ওলাই আহক সেইকাৰণে আজমলে যি কৈছে এইটো এটা অপমান বুলি ল'ব লাগে অসমীয়া মানুহে যে এজন আজমলৰ দৰে মানুহ এজনেও অসমীয়া জাতিটোক অপমান কৰিব পৰা হ'ল
তাতকৈ দুখৰ কথা কি থাকিব পাৰে এটা কথা আৰু হেয়া মন্তব্য দেখুৱালো ইতিমধ্যে জনতাই কমেন্ট কৰা আৰম্ভ কৰিছে আমি মুখ্যমন্ত্ৰীৰ মন্তব্য দেখুৱাইছো মিয়া অবিহনে অসম সম্ভৱ নহয় বুলি কৈছে আৰু কৈছে অসমীয়া মানুহখিনি উলাই আহিব লাগে বেপাৰ কৰিব লাগে আমি আপোনালোকৰ বাবে ব্যৱস্থা কৰি দিম কিয়নো পাচলিৰ বজাৰৰ পৰা ৰিক্সা ঠেলাৰ পৰা বাছৰ পৰা উলা উবেৰলৈকে সকলোতে কেৱল মিয়াই কাম কৰি আছে বুলি কৈছে কমেন্ট কৰা আৰম্ভ কৰিছে জনতাৰ মন্তব্য জনতাই কিভাবে আমি মুখ্যমন্ত্ৰীৰ কাষলৈ লৈ যোৱাৰ চেষ্টা কৰিছো শাহিনুৰ আজাদে কৈছে বদৰদিন আজবলে আপুনি আমাক লৈ ডুবিব অৰ্থাৎ আজবলৰ মন্তব্য তেওঁ বিৰোধিতা কৰিছে জাকিবুল ইছলামে কৈছে নোৱাৰে মিয়াৰ অবিহনে অসম সম্ভৱ হ'ব নোৱাৰে বুলি কৈছে মুজিবুৰ ৰহমানে কৈছে যে সঁচা কথা মুখ্যমন্ত্ৰীয়ে যি কৈছে আজমলে সঁচা কথা কৈছে আজমলেও সেই কথা কৈছে তেওঁ মানি লৈছে যে মিয়াৰ অবিহনে অসম সম্ভৱ নহয় কিয়নো মিয়াই কষ্ট কৰে মিয়াই কাম কৰে আমাৰ অসমীয়াই কাম নকৰে আবুৰ হুছেইনেও কৈছে যে নোৱাৰে মিয়াৰ অবিহনে নোৱাৰে বুলি উল্লেখ কৰিছে ছাইদুল ইছলামে লাইভত কমেণ্ট কৰি কৈছে যে নোৱাৰে বুলি উল্লেখ কৰিছে আছাৰুল হকে এই মুহূৰ্তত কমেণ্ট কৰি কৈছে ইম্পচিবল বুলি উল্লেখ কৰিছে যে মিয়াৰ অবিহনে অসম থকাটো ইম্পচিবল কিয়নো মিয়াই কষ্ট কৰে কাম কৰে আজি বজাৰত যদি চাই পাচলিৰ বজাৰৰ পৰা আৰম্ভ কৰি গাড়ী চলোৱাৰ পৰা আৰম্ভ কৰি সকলোতে মিয়া আগুৱাই গৈছে বুলি উল্লেখ কৰিছে মহম্মদ জিন্নাই কৈছে অসমীয়াই কাম কেনেকৈ কৰিব মদৰ দোকান অলিয়ে গলিয়ে বেছিকৈ খুলি দিয়া হৈছে বুলি উল্লেখ কৰিছে চৰকাৰকে সমালোচনা কৰিছে যে আপোনালোকে মদৰ দোকান খুলি দিছে যথেষ্ট মদ পানী খাই থাকে কাম ক'ৰ পৰা কৰিব বুলি উল্লেখ কৰিছে নাজবুল হকে কৈছে আজবলৰ নিচিনা শিক্ষানুষ্ঠান খুলি অসমৰ ল'ৰা ছোৱালীক অসমীয়া ল'ৰা ছোৱালীক ডক্টৰ ইঞ্জিনিয়াৰ বনাওক তেওঁ কৈছে যে বদৰদিন আজবলে যিদৰে ছুপাৰ 40 খুলিছে সেইদৰে মুখ্যমন্ত্ৰীয়ে ব্যৱস্থা লওক চৰকাৰে ব্যৱস্থা লওক ডক্টৰ ইঞ্জিনিয়াৰ বা নীটৰ বাবে প্ৰিপেৰেশ্যন কৰাক বুলি উল্লেখ কৰিছে সমান্তৰ এছ এছ আলমে কৈছে অসমৰ সকলো জনসাধাৰণ পৰস্পৰে পৰস্পৰৰ প্ৰতি দায়িত্ব আৰু শ্ৰদ্ধাশীল হ'ব লাগে ইয়াত মিয়া বুলি কি কথা আছে বুলি এছ আলমে কমেণ্ট কৰি মন্তব্য কৰিছে অপূৰ্ব বৰ্মনে কৈছে বহু ভালদৰেহে চলিব মিয়া নহ'লে চুৰ ডকাইত নোহোৱা হ'ব বুলি উল্লেখ কৰিছে তেওঁ কৈছে মিয়া নাইকিয়া হ'লেও চলি থাকিব অপৰাধ কমিব বুলি অপূৰ্ব বৰ্মনে উল্লেখ কৰিছে আপোনালোকৰ কমেণ্ট আমি লাইভত পঢ়িছোঁ যিমান পাৰে আপোনালোকে বিষয়টোক লৈ কিভাবে আমাক জনাই থাকক সমান্তৰালভাৱে নিকুট আলীয়ে কৈছে যে হিমন্ত ছাৰে সঁচা কথা কৈছে হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্যক তেওঁ মানি লৈছে আৰু কৈছে যে মুখ্যমন্ত্ৰীয়ে যি কথা কৈছে সেয়া সম্পূৰ্ণৰূপে সঁচা কথা বুলি উল্লেখ কৰিছে মুন কুমাৰ দাসে কৈছে ৰাইট ছাৰ বুলি উল্লেখ কৰিছে অৰ্থাৎ মুখ্যমন্ত্ৰীয়ে কথা যিখিনি কৈছে আমি টেক্সটখিনিত আপোনালোকক দেখুৱাই আছোঁ এই কথা তেওঁলোকে মানি লৈছে সমান্তৰালভাৱে মাছুদ ৰাণাই কৈছে ভিক্ষা কৰিব লাগিব বুলি উল্লেখ কৰিছে অৱশ্যে তেওঁ কি কনটেক্সত কৰিলে আমি বুজি পোৱা নাই মুকছিলুৰ ৰহমানে কৈছে দিছ ইজ নট দ্য বাৰ্ণিং ইছ্যু অফ আছাম বুলি উল্লেখ কৰিছে বাবৰ আলীয়ে কৈছে এতিয়া কিন্তু সঁচা কথা মানি ল'ব লাগিব আমি বুলি উল্লেখ কৰিছে নাজবুল হকে কৈছে দোকানৰ কথা বাদ দিয়ক খেতিৰ কথা কওক খেতি কৰাৰ প্ৰয়োজন আছে বুলি উল্লেখ কৰিছে কিছুদিন আগতে মুখ্যমন্ত্ৰীয়ে কৈছে অসমীয়া মানুহে হাল নাবায় মিয়াৰ বাবে ৰৈ থাকে হাল বাবলৈ সেই কনটেক্সতো তেওঁ মন্তব্য কৰিছে এম বাবুল হাছানে কৈছে যে মিয়াৰ অবিহনে অসম থাকিব নোৱাৰে বুলি উল্লেখ কৰিছে প্ৰণৱজ্যোতি বৰাই মন্তব্য কৰিছে মিয়া মানুহ নহ'লে এদিন খাবলৈ নোপোৱা হৈ আমি মৰিব লাগিব বুলি উল্লেখ কৰিছে যিহেতু তেওঁলোকে খেতি কৰে মিয়া মানুহ নহ'লে নাথাকিব বুলি উল্লেখ কৰিছে আজাহাৰে কৈছে উইদাউট মিয়া ডেভেলপমেণ্ট অফ আছাম ইজ ইম্পচিবল বুলি উল্লেখ কৰিছে অসমৰ উন্নয়ন মিয়া নহ'লে সম্ভৱ নহয় বুলি উল্লেখ কৰিছে সুশান্ত দাসে কৈছে মিয়া নহ'লেও আমি থাকিব পাৰিম বুলি উল্লেখ কৰিছে জাহিদুল ইছলামে কৈছে মিয়া প্ৰসংগই নিৰ্বাচনত চমু চাপি অহাৰ ইংগিত প্ৰদান কৰিছে বুলি উল্লেখ কৰিছে তেওঁ কৈছে যে ৰাজনীতিৰ বাবে এই কথা উল্লেখ কৰিছে বুলি কৈছে জহিৰুল ইছলামে কৈছে যে হয় মিয়াৰ অবিহনে অসম থাকিব নোৱাৰে কৌস্তৱজ্যোতি মহন্তই কৈছে সম্পূৰ্ণ শুদ্ধ কথা কৈছে আমি অসমীয়াসকলে খেতি কৰিবলৈ পাহৰিলোঁ বুলি তেওঁ মন্তব্য কৰিছে নূৰ আলমে কৈছে মিয়াৰ অবিহনে অসম থাকিব নোৱাৰে বুলি উল্লেখ কৰিছে বিতু তালুকদাৰে কৈছে পাৰিম বুলি উল্লেখ কৰিছে মুফতিয়ে কৈছে মুফতি ছোৱাহিলে কৈছে চৰকাৰী হিতাধিকাৰী বেছিকৈ বনাই থাকিলে কাম জনতাই কিয় কৰিব বুলি কৈছে এলেহুৱা হৈ ঘৰতে বহি বহি খাই থাকিব মিয়াই পৰিশ্ৰম কৰিব জানে ইমান মিয়া মিয়া নকলে নহয় নেকি বুলি উল্লেখ কৰিছে হিতাধিকাৰী আঁচনিৰ বাবে অসমীয়াই কাম নকৰা হৈছে কিন্তু তাৰ পৰিৱৰ্তে মিয়াসকলে কাম কৰে বুলি উল্লেখ কৰিছে বাৰুণী সিনহাই কৈছে যে সঁচা কথা ছাইফুল ইছলামে কৈছে ৰাইট কথা কৈছে আজমল চাহাবে মৌলানা বদৰদিন আজমলে কৈছে যে অসম আৰু মিয়া কৈছে অসম মিয়াৰ অবিহনে থাকিব নোৱাৰে বুলি উল্লেখ কৰিছে ফাৰুক আব্দুল্লাই কৈছে নোৱাৰে বুলি উল্লেখ কৰিছে সমান্তৰালভাৱে নাজবুল হুছেইনে নোৱাৰে বুলি উল্লেখ কৰিছে ছাফিৰুদ্দিনে কৈছে অসমীয়া মানুহক হিতাধিকাৰী বনাইছে সেইকাৰণে ঘৰতে বহি বহি খাই আছে বুলি উল্লেখ কৰিছে আজিজুৰ ৰহমানে কৈছে মই এতিয়া একো নকওঁ বুলি উল্লেখ কৰিছে হাছামে মন্তব্য কৰিছে চন্দ্ৰ ভৰালীয়ে কৈছে কামত কিহৰ জাত পাত সকলো সমান বুলি উল্লেখ কৰিছে প্ৰশান্ত চেতিয়াই কৈছে আমি সদায় ছাৰৰ পক্ষত আছোঁ বুলি উল্লেখ কৰিছে মশিন চেকে কৈছে মিয়া নহ'লে অসমখন সুন্দৰ নহয় বুলি উল্লেখ কৰিছে সমান্তৰালভাৱে ফাৰুক আব্দুল্লাৰ তৰফৰ পৰা মন্তব্য কৰা হৈছে আজমল চাহাবে সঁচা কথা উল্লেখ কৰিছে ৰাজু দাসে কৈছে যে অসমীয়া সাজু হ'বৰ হ'ল বুলি উল্লেখ কৰিছে
সমান্তৰালভাৱে কুৰবান আলীৰ তৰফৰ পৰা মন্তব্য কৰা হৈছে মিয়া নহলে অসম ফকীৰ হৈ যাব বুলি উল্লেখ কৰিছে বাহৰুল সিনহাই কৈছে একদম ৰাইট বাবুল দাসে মন্তব্য কৰিছে সমান্তৰালভাৱে হিমাংশু কলিতাই কৈছে যে সঁচা কথা বুলি উল্লেখ কৰিছে হানিফালিয়ে কৈছে যে মিয়া জিন্দাবাদ বুলি উল্লেখ কৰিছে আকৰাম হুছেইনে কৈছে মিয়া মানুহে মত নাখাই বুলি অসমীয়াই জহাই ফুৰা কেইজনে চৰকাৰী চাউল খাই বিভিন্নজনৰ লগত ৰাতি মদ পানী খাই কাজিয়া পাতিত লিপ্ত হয় বুলি উল্লেখ কৰিছে অৰ্থাৎ অসমীয়া মানুহ সুৰুপা হৈছে বুলি কৈছে তাৰ পৰিৱৰ্তে মিয়া পৰিশ্ৰমী বুলি উল্লেখ কৰিছে সমান্তৰালভাৱে মৃদুল বৰদলৈ চুতীয়াই কৈছে মিয়া নহ'লে অসমখন বহুত শান্তি হ'ব বুলি উল্লেখ কৰিছে তেওঁ কৈছে মিয়া নালাগে বুলি উল্লেখ কৰিছে ফাৰুক আব্দুল্লাই কৈছে যে আজমলে সঁচা কথা কৈছে বুলি উল্লেখ কৰিছে মাকছিলুৰ ৰহমানে আমি এটালোকক মন্তব্য দেখুৱাই আছোঁ মন্তব্য যথেষ্ট সংখ্যক লোকে মন্তব্য কৰিছে বিনু বগামে কৈছে অসমীয়া মানুহে কষ্ট কৰি আগত খাইছিল কিন্তু এতিয়া ফ্ৰীকৈ পোৱাৰ বাবে অকামিলা হৈছে বুলি উল্লেখ কৰিছে জাহাংগীৰ আলমে কৈছে চাউল শাক পাচলি আদিকে দৰে সকলো বস্তুৰ দাম বৃদ্ধি হৈছে সেই কথা কৈছে এইবিলাকক বাতৰি কৰি কি লাভ হ'ব বুলি কৈছে সেই বাতৰি চলি আছে আপুনি হয়তো চোৱা নাই ভালকৈ চালে গম পাব ধাৰাবাহিকভাৱে মূল্য বৃদ্ধিক লৈ বাতৰি চলি আছে উদয় দাসে কৈছে মিয়াসকলে জেদ কৰি অসমীয়াও খেতিত আগবাঢ়িব লাগে বুলি উল্লেখ কৰিছে আবুল কালাম আজাদে কৈছে যে আজমল ছাৰে ৰাইট কথা কৈছে বুলি মন্তব্য কৰিছে আজমল ছাৰে ৰাইট কথা বুলি উল্লেখ কৰিছে মনিজুৰ ৰহমানে কৈছে মিয়াৰ অবিহনে অসম নচলে কিন্তু অসমীয়া মানে কি বুলি তেওঁ প্ৰশ্ন কৰিছে দীপে কৈছে মিয়া নহ'লে অসম নচলে বুলি উল্লেখ কৰিছে কমেণ্ট কৰিছে সমান্তৰালভাৱে বাবু দাসে মন্তব্য কৰিছে মহম্মদ আলম হকে মন্তব্য কৰিছে আজমল ছাৰ ইজ ৰাইট বুলি উল্লেখ কৰিছে আমি পুনৰবাৰ মন্তব্য আপোনালোকক দেখুৱাই ল'ব চেষ্টা কৰিছোঁ যে মুখ্যমন্ত্ৰীয়ে বিষয়টোক লৈ কি মন্তব্য কৰিছে আৰু আপোনালোকে কি ভাবে যে মিয়াৰ অবিহনে অসম সম্ভৱ হয়নে মিয়াই যিদৰে প্ৰতিটো ক্ষেত্ৰত বজাৰৰ ক্ষেত্ৰত আগবাঢ়ি গৈছে কি কৈছে এই মন্তব্য আমি মুখ্যমন্ত্ৰীৰ মন্তব্য আপোনালোকক দেখুৱাই লোৱাৰ চেষ্টা কৰিছোঁ কৈছে যে মিয়া অবিহনে অসম নহয় এইটো কথাত ময়ো ফিল কৰোঁ যে আজি অসমত ঈদৰ দিনা গোটেই বাছবিলাক নোহোৱা হৈ যায় আমাৰ আজমল ডাঙৰীয়াই এইটোত যে আমাক ইটিকিং কৰিছে এইটোত ফেকচুৱেলি ইটিকিং কৰিছে অসমীয়া মানুহে যে কাম কম কৰে আৰু মিয়াই যে অলপ কাম বেছিকৈ কৰে তাততো কোনো এইটোতো কোনো আমি ডিমত কৰিব নোৱাৰোঁ এই যোৱা দুদিন ধৰি ঈদ আছিলে গোটেই গুৱাহাটীত কোনো ট্ৰেফিক জামেই নাছিলে তাৰমানে গুৱাহাটী মহানগৰীত চব্জি বেপাৰৰ পৰা ট্ৰাকৰ চলোৱাৰ পৰা বাছ চলোৱাৰ পৰা ৰিক্সা চলোৱাৰ পৰা গোটেইখিনি কোনে কৰে মিয়াই কৰে এইটো বদৰুদ্দিন আজমল ডাঙৰীয়াই যিটো কথা কৈছে সেইটো আমাৰ জাতিটোৰ প্ৰতি অপমান হিচাপে আমি গণ্য কৰিব লাগে আৰু অসমীয়াই তাৰ প্ৰতিশোধ ল'ব লাগে কৰ্ম সংস্কৃতিৰ মাজেৰে যে আজি যে আজমলেও আমাক ইটিকিং কৰিব পৰা হ'ল সেইটো আপোনালোকে প্ৰশ্ন কৰাতকৈ আপোনালোকৰ গাত বিন্ধিব লাগিব মোৰ গাত বিন্ধিব লাগিব আৰু অসমীয়া ল'ৰাবিলাকে এই কামবিলাক আজুৰি ল'ব লাগিব কাজিয়া কৰি নহয় প্ৰতিযোগিতাৰে কাৰণ কেইদিনমান আগতে অমিত শ্বাহ ডাঙৰীয়াৰ মিটিং আছিলে মিটিংটো ঈদৰ দিনত পৰিলে 29 তাৰিখে মই মিটিংখন কেনচেল কৰিবলগীয়া হ'ল কাৰণ চবেই ক'লে যে ছাৰ বাছটো নাপাম বোলে কিয় বাছ নাপাম বোলে চব বাছৰ ড্ৰাইভাৰ মিয়া মানুহে গুৱাহাটীত যিমান বাছ আছে এই গোটেই বাছৰ 80% ড্ৰাইভাৰ মিয়া মানুহ ওলা উবেৰৰ 70% ড্ৰাইভাৰ ওলা মুছলিম মানুহ আৰু যথেষ্ট উপাৰ্জনো কৰে গভৰ্ণমেণ্টে আমি স্কিমো দিব ৰেডি আছোঁ গতিকে বদৰুদ্দিন আজমলে যিটো ইটিকিং কৰিছে তাক ইটিকিং হিচাপে ল'ব লাগে আৰু আমি লাচিত বৰফুকনৰ নাম লৈ জীয়াই থকা চিলাৰায় নাম লৈ জীয়াই থকা আমি প্ৰাণৱন্ত অসমীয়াসকলে এই প্ৰত্যাহ্বান গ্ৰহণ কৰিব লাগে আৰু আমি উইদিন 1 ইয়াৰ গভৰ্মেণ্টে আজিকালি লাইচেঞ্চটো 1 মিনিটতে দি দিব 200 জন ড্ৰাইভাৰ যদি আমি প্ৰত্যেকটো সমষ্টিৰ উজনিৰ প্ৰত্যেকটো সমষ্টিৰ পৰা আহে মধ্য অসমৰ প্ৰত্যেকটো সমষ্টিৰ পৰা আহে গুৱাহাটী আমি ক্লিন কৰি দিব পাৰোঁ ফ্লাইঅভাৰৰ তলত যিমান চব্জি বেপাৰী আছে
আমি ব্যাপার করিব পারো এটা আপনালকে সবজির দাম লৈ মোক প্রশ্ন করে সাধারণ কি হয়েছে গাঁত তো সবজির দাম কম আছে ইয়া তেওলুকে ব্যবসায় করে তেওলুকে ইয়া দাম বেছি লয় এতিয়া অসমিয়া হলে তো অসমিয়া প্রায় ইমান দাম নললে হতেন আজি একেটা দিন যে গুটে বেছি দাম লৈ আছে কোনে দাম লৈ আছে মিয়া ব্যাপারী বিলাকে ইয়া তো দাম তো বেছি লৈ আছে গটিকে যদি আমার অসমিয়া ব্যাপারী হলেতেন আমি তো নিজর পা নিজে ইমান পয়সা নললু হতেন সেখানে ফ্লাইওভার মই খালি করে দিম শঙ্করদেব কলাক্ষেত্রের ফ্লাইওভার মই খালি করলো গুয়াহাটির মই গোটে ফুটপাথ খালি করে দিম অসমিয়া মানুষখিনি উলাই আহ সেখানে আজমলে যি কইছে এই একটা অপমান বলে লবলগে অসমিয়া মানুষে যে এজন আজমলের দরে মানুষ এজনেও অসমিয়া জাতিটক অপমান করবা হল তাতক দুঃখর কথা কি থাকিব পাৰে।